ডিব্ৰুগড় বৃহস্পতিবাৰে শতাধিক ৰাইজে কপালে জলসম্পদ বিভাগৰ কাৰ্যালয়। ডিব্ৰুগড় জলসম্পদ বিভাগৰ নিচেই কাষতে থকা মাইজন নতুন গাঁৱৰ ৰাইজে এইদৰে উত্তাল প্ৰতিবাদ কৰি বন্ধ কৰি দিয়ে ডিব্ৰুগড় জলসম্পদ বিভাগৰ কাৰ্যালয়। বৰ্তমানে ডিব্ৰুগড়ত কৃত্ৰিম বান কিছু কমিছে যদিও মাইজান অঞ্চলত পৰিস্থিতি ভয়াৱহ হৈ আছে। দীৰ্ঘদিনৰ পৰা ভয়াৱহ বানৰ কবলত পৰি আছে এই মাইজানবাসী ৰাইজ। ইফালে বাৰে বাৰে এই অঞ্চলৰ ৰাইজে জিলা জলসম্পদ বিভাগৰ কাৰ্যালয়ত আবেদন নিবেদন কৰি আহিছে যদিও কোনো গুৰুত্ব দিয়া নাই এই বিয়াগোম বিভাগটোৱে। পানী সিঁচা নামত বিফল পানী পাম্প স্থাপন কৰি নিজৰ দায়িত্ব সামৰিছে এই বিভাগটোৱে। আমাক অকল এই সৰু সৰু পুখুৰী নিচিনা দুটা ৱাটাৰ পাম্প দি দিয়ে প্ৰত্যেক বছৰে আৰু সেইটো এটা থৈ দিয়ে, সেইটো পাছত বেয়াও হৈ যায়। এতিয়া আমাক পাম্প দিছে, তাত তেল নাই বুলি কৈছে, আমি তেল যোগান ধৰিব দিম আৰু। কালিৰ পৰা ইঞ্জিন বন্ধ আছে। আমাৰ এখন বাগানৰ মেচিন আছে, সেইটো পানী ডুবি কিনে বেয়া হ'ল, আমি নিজে বনাই মেলি সব ঠিক কৰিছোঁ। যাৰ ফলত মাইজান অঞ্চলত বন্ধ পানীৰ বাবে দুৰ্গন্ধ পৰিৱেশ হোৱাৰ লগতে নানা বেমাৰে দেখা দিছে। ইফালে খোৱা পানীৰ বাবেও হাহাকাৰ কৰিব লগা হৈছে মাইজানবাসীয়ে। কি কৰিম, বিচনাতে আছোঁ, নাও নাই, বুঠা নাই, আমি এনেকে আছোঁ পানী ডুবি। সৰু সৰু ল'ৰা মৰিছোঁ ভোকত, কি কালি দিছে 1 কেজি চাউল, হ্যাঁ এনেকে দিলে হ'ব নেকি গভৰ্ণমেণ্টে? আমাক কিবা সুবিধা উলিয়াই দিয়ক, আমাক পানীখিনি উলিয়াই দিয়ক গভৰ্ণমেণ্টে। আমি সৰু সৰু ল'ৰাই এই গেলা পানীত গোন্ধ থাকিব পৰা নাই। জিলা প্ৰশাসনৰ পৰাও কোনো সঁহাৰি নোপোৱা অভিযোগ কৰিছে এতিয়া মাইজানৰ ৰাইজে। আমাৰ গাঁওখন প্ৰায় যোৱা 10 দিন মানে আমি পানীত বুৰ গৈ আছোঁ আৰু গাঁৱৰ ৰাইজে বহুত কষ্ট ভুগিবলগীয়া হৈছে। আজি 5 বছৰ আগতেও যেতিয়া এনেকৈ কৃত্ৰিম বানপানীৰ ফলত আমি বহুত বুৰ গৈ আছিলোঁ, সেই তেতিয়া আমি জলসম্পদ বিভাগক আমি কথাটো সূচনা দিছিলোঁ আৰু তেওঁলোকে চেষ্টা কৰিছিল যে কৰি দিম বুলি, আশাও দিছিল। অথচ সেই 5 বছৰেও একো ব্যৱস্থা কৰিব নোৱাৰিলে, আকৌ আজি এতিয়া যেতিয়া ভয়ংকৰ বানপানী হৈছে, সেই মুহূৰ্তত গোটেই ডিব্ৰুগড় টাউনখনো খালী হৈ গ'ল। অথচ আমি এটা ৰিং বান্ধৰ ভিতৰত থকা বুলি গাঁৱলীয়া ৰাইজ বুলি উপেক্ষা কৰি আমাৰ তাত কোনো ব্যৱস্থা কৰি দিয়া নাই চৰকাৰে। আমি কেইবাবাৰ কথাটো উঠাইছোঁ, তেওঁলোকে আমাক মানে কণা হাঁহক কটান দিয়া নিচিনাকৈ সৰু সৰু দুটামান ঢেঁকী দিছে, যি ঢেঁকী পাম্পেদি আপোনাৰ মানে 10 বৰ্গ কিলোমিটাৰ অংশৰ পানী উলিয়াই দিয়া সম্ভৱ নহয়। যিমান পৰিমাণে তেওঁলোকে পানী উলিয়াই দিছে সেই পাম্পকেইটাই, তাতকৈ অধিক বৰষুণৰ যোগেদি আকৌ ভৰি গৈছে। আমি এতিয়া পানীৰ লাহে শেষত দুৰ্গন্ধ হ'ব ধৰিছে, দুৰ্গন্ধ মাৰিছে পানী, ল'ৰা ছোৱালী বেমাৰ পৰিছে। ৰাইজৰ অসুবিধাখিনিৰ কাৰণে আমি যেতিয়া প্ৰশাসনক জনাওঁ, ইয়াৰ জলসম্পদ বিভাগত এতিয়ালৈকে আমি 4 বাৰমান আহিলোঁ, তেওঁলোকে প্ৰত্যেকবাৰ কয় যে আমি ব্যৱস্থা কৰি আছোঁ। আমাক এম এল এ ছাৰেও বহুত বিশেষ মানে নিৰ্দেশনা দিছে, তেওঁলোকে আমি মেচিন ঠিক কৰি দিছে বুলি লৈ যাম, সেই মেচিন লৈ যায়, আকৌ মেচিন নচলে আকৌ ঘূৰাই আনে। মেচিন বেয়া হৈ আছে। সৰু 5 HP-ৰ 5 HP-ৰ এটা মেচিন আৰু 12 HP-ৰ দুটা মেচিন লগাইছিল, দুদিনমান চলিল, সেইকেইটা চলি আছে বৰ্তমান, আজি কিন্তু বন্ধ হৈ আছে। তেল যোগান নিদিয়াৰ বাবে বন্ধ হৈছে, তেল যোগান দিয়া আজি কৈছে মানে তেওঁলোক কণ্টেক্টৰ বেচিছত আছে কথাখিনি, এতিয়া যি ব্যৱস্থা হৈছে চৰকাৰে জানিব বা ধৰি লওক আমাৰ বিভাগে গম পাব। কিন্তু আমাৰ কথাটো হ'ল যে আমাৰ সমস্যাটো সমাধান নাই হোৱা, তেওঁলোকে আমাক যিখিনি কৰিব বিচাৰিছে বা যি ধৰণৰ ব্যৱস্থা দিছে সেইখিনিৰে আমাৰ সমাধান নহয়। আমি ইয়াত আহিছোঁ যে আমাক এটা কাৰ্যকৰী হোৱাকৈ সমাধানটো দিয়ক, যে আমাৰ গাঁৱৰ পানীখিনি অতি কমে 3-4 দিনৰ ভিতৰতে ওলাই শেষ হওক। পানী মানে কিয় পুৰণি হ'লে পানীখিনি দুৰ্গন্ধ মানে, কোনো ব্যৱস্থা নাই হা চৰকাৰ, মানে আপোনাৰ চিকিৎসাৰ সম্পৰ্কে কোনো ব্যৱস্থা হোৱা নাই, কোনো হোৱা নাই। অকল ৰিলিফ বুলি 3 দিনীয়া ৰিলিফ দিছে, যেনিবা আমি 3 দিনহে ডুবি আছোঁ, কিন্তু আমি যোৱা 10 দিনহে ডুবি আছোঁ। এতিয়া আমাৰ মানুহৰ ল'ৰা ছোৱালীবোৰৰ কাম কাজ, যিসকলে গাঁৱতে থাকি কাম কৰে সেইসকলৰ কাম কাজ নষ্ট হৈছে, আকৌ আপোনাৰ মানে ল'ৰা ছোৱালীবোৰৰ বেমাৰ পৰিছে, মানুহৰ কাম কাজক বিভিন্ন ধৰণৰ মানে হানি হৈছে। তাৰ ব্যৱস্থা চৰকাৰে যাতে উচিতভাৱে আৰু অতি সোনকালে লওক, সেই আশাৰে আমি ইয়াত গোট খাইছোঁ আৰু প্ৰতিবাদ জনাইছোঁ জলসম্পদ বিভাগক যে আমাক যেনেকৈ হওক, আজি আমি যেতিয়া আহিছোঁ, আজি অন্তিমবাৰ আহোঁ বুলি ভাবিছোঁ, আজি অন্তিমবাৰ আহিছোঁ বুলি আশা কৰি সমাধানটো পাওঁ বুলিহে আশা কৰিছোঁ আমি। জুলিয়াজানৰ পৰা ৰাজু সোণোৱালৰ ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।